किसा पापा का लुगा बुक में देखा ही दिया चुप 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 ही ओ तो कंदी दी बटे से चिंग कोई कोई ओ ओ ओ ओ गुड मॉर्निंग कैसे बजे से ना जाने छोटा बजे से बस उठी लूँ मैं पानी कुछ भाइयों से बोलेगी हाँ गुड मॉर्निंग बेबी आरु हिया आरु पापा एकदम दुनिया के हुई है से कल एक्चुअली माने माने प्रथम हाफ तो माने মই অলপ শুব পাইছোঁ মানে এইকেইদিন কি হৈছে মানে হিয়া মানে ৰাতি দিগদাৰ কৰে একচুৱেলি বেবী মানে যেতিয়া মানে পেটত থাকে তেতিয়া মানে একচুৱেলি দিনটো সময়টো মাক মানে মাকে ঘূৰি ফুৰে মাকবিলাকে ঘূৰি ফুৰে বা কিবা ঘৰৰ কাম কৰি থাকে লৰচৰ কৰি থাকে ন তেতিয়া একচুৱেলি বেবী শুই থাকে দিনটো সময়ত সেইটো মানে নৰ্মেল হেৰি আৰু যেতিয়া মানে ৰাতি হয় যেতিয়া মাক শুৱে মানে তেতিয়া বেবী উঠে মানে কাৰণ মাক ষ্টেবল হৈ যায় চ' মানে তেতিয়া আৰু বেবী উঠে তো সেই চাইকেলটো মানে তিনিমাহ কাৰণে অলমষ্ট তিনিমাহ কাৰণে থাকে সেইকাৰণে বেবীজবিলাক মানে ৰাতি অলপ দিগদাৰ কৰেই কিন্তু মানে এইখিনি সময়তটো একচুৱেলি বেবী শুয়ে থাকে মানে দিনটোতো খুৱাব লাগে খাবলৈ উঠে আৰু তাৰপিছত শুই যায় খাবলৈ উঠে শুই যায় আৰু মানে ইন দ্য ফাৰ্ষ্ট নিউবৰ্ণ ফেজত একচুৱেলি টু আৰ্লি মানে খুৱাব লাগে ফিডিং কৰিব লাগে চ' সেইখিনি হয় কিন্তু মানে ৰিচেণ্টলি মানে এই কেইদিনমান এদিন দুদিনমানে মাজতে মানে হিয়া মানে বহুত মানে ৰাতিটো নহয়েই মানে আৰু চকু খুলি থকা সময়খিনিত মানে মানে এনেই খেলি থাকে সেনেকুৱা নিচিনাও নহয় মানে অকল খাবলৈ বিচাৰি থাকে বা অকণমান আমনি কৰে গেছেই হয় নেকি মানে মুখৰ এক্সপ্ৰেশ্যন কিবাকিবি কৰি থাকে আৰু সেইখিনি মানে বুজিবলৈ টানেই লাগে মানে কিনো হৈছে মানে অসুবিধা পাই আছে কি হৈছে এনেকুৱা নিচিনা লাগে চ' সেনেকুৱা মানে কালি শুইছে অলপমান মানে মাজে মাজে এনেকুৱা এদিন দুদিনটোতো একদমেই হোৱা নাছিলে মানে ৰাতি মানে গোটেই ৰাতি আৰু এনেকৈ খাই আছে তো দিনটোত হৈছে চ' সেই সেনেকুৱা কিছুমান এক্সপিৰিয়েঞ্চ হৈ আছে চ' কালি মানে মানে ডেৰটামান বজালৈকে মানে তাই মানে বিচনাখনত দি দিলে মানে উঁৱাই কিবাকিবি কৰি থাকে মানি মানে শুৱাই থৈছে আৰু ময়ো সেইফালে মানে শুই দিছোঁ মানে অকণমান তাৰপিছত তাৰ পাছৰ ফেজখিনি পাছৰ টাইমখিনি মানে মই সেইকাৰণে মই উঠি আছোঁ আৰু মানক সেইকাৰণে এতিয়া শুৱক দেৰিলৈকে অলপমান আৰামছে কাৰণ পাছত অলমষ্ট দুটামান বজাত শুবলৈ লৈছে চ' সেয়ে চ' ভগাই ল'লে ভাল আৰু ভাগ মানে খালি বহুতেই হেৰি হৈছিলে কিন্তু মান নাথাকা এদিনত মানে ডিউটিত থকা দিনা মানে মই মানে একদম মানে অৱস্থা বেয়া হৈ গৈছিলে গোটেই ৰাতিয়ে মানে একদমেই মানে অকণমানো মানে হেৰি হোৱা নাই মানে আৰু কি অসুবিধা পাইছে নিচিনা লাগি থাকে ন দিগদাৰ লাগে ভয়ো লাগে চ' সেনেকুৱা চ' এতিয়া যিহেতু সিহঁতি শুই আছে মই মানে একচুৱেলি পষ্ট অপাৰেটিভ মই মানে বেছি জলবাজি কৰা নাই ইমিডিয়েট পষ্ট অপাৰেটিভটো ফাৰ্ষ্ট ওৱান উইক ৱাজ ভেৰি চেলেঞ্জিং সেইটো মই আগৰ ভিডিঅ'টো কৈছোঁ কিন্তু তাৰ পাছে পাছে লাহে লাহে অলপ ষ্টেবল হ'ব ধৰিছোঁ বাট ষ্টিল মানে মই নিজকে মানে এভৰিথিং ইজ চ' নিউ চব বস্তু ইমান নতুন নিজে নতুনকৈ এক্সপিৰিয়েঞ্চ কৰিছোঁ মানে চব বস্তু নিজে হৈ যাব মানে অলপমান মানে টাইম দিব বিচাৰিছোঁ টাইম লৈ অলপ চ' ইমান মানে হাৰি বাৰি একো কৰা নাই কিন্তু এতিয়া অকণমান যিহেতু হেৰি হৈছোঁ নিজৰ আগৰ কামবিলাকতো আকৌ হেৰি হ'ব লাগিব চ' অলপমান প্লেনিং কৰি লওঁ বুলি ভাবিছোঁ প্লেনিংটো লাগে কেতিয়া কি কৰিব লাগে চ' অকণমান ডায়েৰীখন উলিয়াই লৈছোঁ মানে সদায় লিখিম বুলি ভাবি লওঁ কি কি কৰিবলৈ আছে কি কি কৰিবলৈ নাই সেইবিলাক মানে প্লেনছবিলাক আকৌ হেৰি কৰিব লাগিব কাৰণ বেবি ওৱান মান্থ হ'বলৈ হ'লে এনেকৈ টাইমখিনিতো গৈয়ে থাকিব চ' টাইমৰ লগত আমিও চলি থাকিব লাগিব চ' সেইকাৰণে অলপমান প্লেনাৰ বনাওঁ বুলি ভাবিছোঁ প্লেনিং মোৰ অলপ লাগে মই মানে প্লেনিং নকৰিলে প্লেনিং বুলি মই একজেক্টলি প্লেনছবিলাক যে সেনেকৈ কাম কৰিব বুলি নহয় মাজতে যেনেকৈ চিটুৱেশ্যন আহে সেনেকৈ হেৰি বাট ষ্টিল নিজৰ এটা মানে ছামথিং দেৰ শ্বুড বি কিবা এটাতো থাকিব কান্দিলে হিয়া যাওঁ এবাৰ মোক
¿Dónde es la? ¿Algo que era de medicina? ¿Cómo es? No, algo que era. Algo que era. ¿Me va a change que era? ¿Change que era? ¿Me? बड़ा बाहर भी केला में बनता है सुनो অলপ পোহৰ খোৱাবলৈ আহিলোঁ বেছি দেৰি শুব লৈছিলে কিন্তু নাই শুয়ে থাকে ন নহ'লে অলপ পোহৰটো দিওঁ চ' মোৰ গাৰ্ডেনৰ ওচৰত অলপ অক্সিজেন খাওক আৰু পোহৰ সিও কপাল কুচাই দিছে অলপমান মৰি পৰি লৈছে ইটছ 8:30 টাউন তো ঘৰৰ কাম হৈ গ'ল ইয়াৰ আকৌ ফুড কৰিলোঁ ইয়াৰ অলপ শুইছোঁ চ' মৰি অলপ শুইলোঁ তো অলপ নেপ এটা লৈ ল'লোঁ এতিয়া ব্ৰেকফাষ্ট দেৰিকৈ কৰিছোঁ আজি মানে চব কাম কৰি শুই মেলি এতিয়া ব্ৰেকফাষ্ট বনাওঁ ভোক লাগিছে পেলেঙ্গ্ৰি উঠিলে অলপমান তাই টাইমত উঠি যায় আৰু ভোক লাগিলে চব চেক খুৱাই দিলোঁ স্টার্ট করে দিও সেলিব্রেটেস আমি তো মানে টাইপ টু খরচ গোল মানে ওখানে উলাই গোল বারো
গাটো দেখাই নহয় নহয় শুবলৈ মন নাই চোৱা কিন্তু এইখিনি সময়তে ময়ো অলপ শুয়ে লওঁ নেকি তাইৰ লগত তাই শুই থাকোঁতে কাৰণ ৰাতি কি আজি হ'ব নাজানো আজি মানুহ নাই মই অকলে চ' লেটছ হোপ ফৰ দ্য বেষ্ট চ' মাই নাইট ডিউটি হেজ ষ্টাৰ্টেড মোৰ নাইট ডিউটি ষ্টাৰ্ট হৈ গ'ল আৰু আজিকালি মোৰ নাইট ডিউটি কেনেকুৱা ধৰণৰ চ' প্লিজ ইগনোৰ কৰিব মই একদম গেলা পচা মই একদম মেছি আৰু মানে একদম কিবা হৈ থাকোঁ মানে ৰাতি আজিকালি ছেম হৈ গৈছে চ' প্লিজ ইগনোৰ ডেট ট্ৰাই কৰিম অলপ ভালকৈ কৰিবলৈ কাৰণে চ' এতিয়া একচুৱেলি মোৰো হামি আহিছে মোৰ যেতিয়ালৈকে হামি আহে তাই উঠিবলৈ হৈছে চ' শুই আছে যেতিয়া ময়ো শুয়ে লওঁ কাৰণ বেবি হ'লেই শুই ল'ব লাগে মাকে আদাৰৱাইজ পাছত কেতিয়া কি হয় কোনো ক'ব নোৱাৰে